তোমালোকে কুৱেশ্যন নম্বৰ 2টো চাব পাৰা কুৱেশ্যন নম্বৰ 2ত দিছে so that the relation r in the set r মানে ৰিয়েল নাম্বাৰৰ পৰা ৰিয়েল নাম্বাৰলৈকে এটা ৰিলেশ্যন ডিফাইন কৰা হৈছে ডিফাইন্ড এজ a, b অৰ্ডাৰ পেয়াৰটো সোমাব a less than b স্কোৱাৰ হ'ব a less than equal b স্কোৱাৰ is neither reflexive nor symmetric nor transitive মানে r ৰিলেশ্যনটো চিমেট্ৰিকো নহয় ৰিফ্লেক্সিভো নহয় ট্ৰানজিটিভো নহয় বুলি শ্ব' কৰিবলৈ গৈছে দেখুৱাবলৈ গৈছে চাওঁ আমি কুৱেশ্যনটো সলিউশ্যন given a সেটটো দি দিছে সেট অফ ৰিয়েল নাম্বাৰছ তাৰপিছত ৰিলেশ্যনটো দিছে a, b কণ্ডিশ্যন a less than equal b স্কোৱাৰ তেতিয়াহ'লে আমি চাম ৰিফ্লেক্সিভৰ কাৰণে চাওঁ ফাৰ্ষ্ট আমাক চাওঁ নহয় মানে আমি ইয়াত প্ৰুভে কৰিবলৈ কৈছে ৰিফ্লেক্সিভ নহয় চিমেট্ৰিকো নহয় ট্ৰানজিটিভো নহয় লেট a বিলংছ টু a সেটত a এটা এলিমেণ্ট বিলং কৰিছে তেতিয়াহ'লে a, a ডাজ নট বিলংছ টু r কাৰণ আমি এটা এক্সাম্পল দি দিছোঁ যেনিবা হাফ কেতিয়াবা মানে এতিয়া চোৱা a সেটটো আমাৰ কি আছে ৰিয়েল নাম্বাৰ মানে অল নাম্বাৰ পচিবল তুমি যিমান নাম্বাৰ আছে কমপ্লেক্স নাম্বাৰ বাদ দি ইমাজিনেৰী নাম্বাৰ বাদ দি অল নাম্বাৰ যিকোনো নাম্বাৰ ল'ব পাৰা পইণ্ট ৰেচনেল ৰিলেশ্যন চব ল'ব পাৰা তাৰ ভিতৰত এতিয়া চোৱা হাফ আমি ইয়াক ৰিফ্লেক্সিভ নহয় বুলি দেখাব লাগে তাহলে যদি a এলিমেণ্টটো a সেটত বিলং কৰে তাহলে a, ডাজ নট বিলংছ টু r হ'ব লাগিব তেতিয়াহে ৰিফ্লেক্সিভ নহ'ব সেইটো আমি এটা এক্সাম্পল দি দিব লাগিব হাফ ডাজ নট বিলংছ টু r কেলে হাফ এইটো যদি বিলং কৰে ৰিলেশ্যনটো তেতিয়াহ'লে আমি কি কণ্ডিশ্যন ছেটিছফাই কৰিব লাগিব হাফ লেছ দেন ইকুৱেল হাফ স্কোৱাৰ খালি এইটো হয় জানো হাফ কেতিয়াবা হাফ স্কোৱাৰৰ সমান বা তাতকৈ সৰু হ'ব পাৰে জানো নোৱাৰে সেইটো কাৰণে কি হ'ব হাফ ডাজ নট বিলংছ টু r তোমালোকে এইটো কৈ চাব পাৰা হাফ ডাজ নট বিলংছ টু r কেলৈকে হ'ল তোমালোকে চাব পাৰা হাফ ৰিলেশ্যনত থাকিবলৈ হ'লে a লেছ দেন b স্কোৱাৰ আছিলে হাফটো পাই গ'লোঁ a যুগল এইটো পাই গ'লোঁ আৰু b স্কোৱাৰ মানে কি হ'ব লেছ দেন b স্কোৱাৰ bটো আছিলে হাফ তেতিয়াহ'লে হাফ স্কোৱাৰ কৰিলে কি হ'ব 1/4 তেতিয়াহ'লে 1/2টো 1/4তকৈ সৰু হয় জানো নহয় ই ডাঙৰ হয় 1/4টো মানে হৈছে 0.25 আৰু এইটো মানে হৈছে 0.5 কোন ডাঙৰ 0.5 ডাঙৰ তেতিয়াহ'লে এইটো কণ্ডিশ্যন হ'ল নকৰে সেইটো কাৰণে ই ৰিফ্লেক্সিভ নহয় বুজি পাইছেনে হাফ ডাজ নট বিলংছ টু r এজ হাফ ডাজ নট লেছ দেন ইকুৱেল হাফ স্কোৱাৰ r ইজ নট ৰিফ্লেক্সিভ এতিয়া আহিলোঁ আমি চিমেট্ৰিকৰ কাৰণে চাওঁ a, b ধৰি লৈছোঁ দুটা এলিমেণ্ট a সেটত বিলং কৰে মানে ৰিয়েল নাম্বাৰত বিলং কৰে তাহলে a, b যদি ৰিয়েল নাম্বাৰত থাকে তাহলে b, a এইটো b, a লিখিব লাগিছিল তোমালোকে এইটো b, a, b যদি ৰিলেশ্যনত থাকে b, a ৰিলেশ্যনটোত নাই বুলি আমি দেখিছোঁ তাৰ এটা এক্সাম্পল দিব লাগে যিকোনো এটা এক্সাম্পল দিলে হ'ল এনেকুৱা কথা নহয় যে অকল এইটো এক্সাম্পল দিব লাগে তোমালোকৰ মনত বেলেগো এক্সাম্পল আহিব পাৰে ৰিয়েল নাম্বাৰ কাৰণ বহুত নাম্বাৰ আছে তাৰপিছত এটা মই দিছোঁ যেনিবা 1, 3 যদি ৰিলেশ্যনত আছে 3, 1 নাই কাৰণ কেলে 1, 3 থাকিবই কাৰণ কেলে 1 লেছ দেন ইকুৱেল 3 স্কোৱাৰ মানে কিমান হৈ যাব 9 হৈ যাব তোমালোকে বুজি পাইছানে 1, 3টো থাকিবলৈ কি কণ্ডিশ্যন হ'ল কৰিব লাগিব 1 লেছ দেন ইকুৱেল 3 স্কোৱাৰ মানে a লেছ দেন ইকুৱেল b স্কোৱাৰ এইটো হয় কাৰণ 9তকৈ 1টো সৰুৱে এইটো হ'ল কৰিব খালি 3, 1টো হ'ল কৰিব জানো এই 1, 3 ৰিলেশ্যন আছে 3, 1 থাকিব জানো নাথাকে কাৰণ কেলে 3, 1 থাকিবলৈ হ'লে 3 লেছ দেন ইকুৱেল 1 স্কোৱাৰ খালি 3 1তকৈ সৰু হয় জানো নহয় এইটো হয় সেইটো কাৰণে এইটো চিমেট্ৰিক নহয় ঠিক তেনেদৰে তোমালোকে চাব পৰা ই ট্ৰানজিটিভো নহয় কাৰণ কেলে a, b, c তিনিটা এলিমেণ্ট যদি a সেটত বিলং কৰে ধৰি লৈছোঁ a, b rত আছে b, c rত আছে তাহলে a, c rত নাই তাৰ এটা এক্সাম্পল দি দিয়া 4, 2 rত আছে কাৰণ কেলে 4, 2 r আছে 4 লেছ দেন ইকুৱেল 2 স্কোৱাৰ হ'ব কাৰণ 2 স্কোৱাৰ 4 এইটো ইয়াৰ মিনিং কি আছিলে 4 হয় 4ৰ সমান হ'ব তাতকৈ সৰু হ'ব 4ৰ সমান হয় 2 স্কোৱাৰ কৰিলে 4 তাহলে 4, 2টো এক্সিষ্ট কৰিব তাৰপিছত 2, √2 এক্সিষ্ট কৰিব কাৰণ 2 লেছ দেন ইকুৱেল √2 স্কোৱাৰ এইটো গুচি গ'লে 2 লেছ দেন 2 হৈ যাব 2 লেছ দেন ইকুৱেল 2 এইটো ছেটিছফাই কৰিব খালি 4, এইটো কি আছিলে কণ্ডিশ্যনটো 4, 2 √2 এক্সিষ্ট কৰিছে খালি তাৰপিছত কি এক্সিষ্ট কৰিব লাগিব 4, √2 এক্সিষ্ট কৰিব লাগিব এতিয়া 4, √2 এক্সিষ্ট কৰিব জানো 4, √2 এক্সিষ্ট কৰিবলৈ হ'লে 4 লেছ দেন √2 স্কোৱাৰ স্কোৱাৰ গুচি গ'লে 4 2তকৈ সৰু হয় জানো নহয় সেইটো কাৰণে এইটো 4, √2 ডাজ নট বিলংছ টু r হ'ব r ইজ নট ট্ৰানজিটিভ তেতিয়াহ'লে আমি ইয়াত হেন্স যিটো প্ৰুফ কৰিবলৈ গৈছিলোঁ আমি কৈ দিলোঁ r ইজ নাইডাৰ ৰিফ্লেক্সিভ নৰ চিমেট্ৰিক নৰ ট্ৰানজিটিভ বুজি পালা